18 বছৰ বয়সলৈ ঘূৰি যোৱাৰ চেষ্টা এজন ব্যক্তিৰ বয়স বাঢ়ি যোৱাৰ সলনি কমিহে গৈছে। ডেকা হৈ থাকিবলৈ কি কৰিছে চাওক। মানুহৰ যদি বয়স বাঢ়ি গৈছে তেওঁৰ কমি গৈছে কেনেকৈ সম্ভৱ কৰি তুলিছে জানি আচৰিত হ'ব। এইজনী ব্ৰায়ান জনছন পেছাত এজন টেক উদ্যোগী। 45 বছৰ বয়স তেওঁৰ, কিন্তু 18 বছৰ বয়সলৈ ঘূৰি যোৱাৰ বাবে এক অদ্ভুত প্ৰয়াস কৰিছে যাৰ নাম ৰিভাৰ্চ এজিং টেকনলজি। ইতিমধ্যে বহু পৰিমাণে সফল হৈছে ব্যক্তিজন। তেওঁৰ ছালখন সজীৱ হ'বলৈ ধৰিছে, শৰীৰৰ বিভিন্ন অংগৰ আয়ুস বাঢ়ি নগৈ যৌৱনৰ দিশে আকৌ ঘূৰি আহি আছে। আচৰিত যে তেওঁৰ পুত্ৰৰ বয়স 17 বছৰ আৰু তেওঁ দিনে দিনে পুত্ৰৰ বয়সৰ দৰেই হ'বলৈ ধৰিছে। শৰীৰৰ অংগবোৰ দিনে দিনে কম বয়সীয়াৰ দৰে হৈ গৈ আছে। প্ৰতি বছৰে কোটি টকা খৰচ কৰিছে বায়লজিকেল বয়স কম কৰিবৰ বাবে। 45 বছৰীয়া ব্ৰায়নে ট্ৰিটমেণ্ট, এক্সাৰচাইজ আৰু ডক্টৰ বৈজ্ঞানিকৰ আণ্ডাৰত অব্যাহত ৰাখিছে এই ট্ৰিটমেণ্ট। প্ৰতিদিনে ব্যায়াম, বিশেষ ডায়েট, খোৱা সময় কিমান পৰিমাণে খাব লাগে, কি খাব লাগিব, সকলো নিয়মিতৰূপে তেওঁ পালন কৰি গৈছে। তাৰোপৰি দিনে 111টাকৈ পিল গ্ৰহণ কৰে আৰু প্ৰয়োজন সাপেক্ষে চিকিৎসকে ব্ৰায়নৰ পুত্ৰৰ শৰীৰৰ পৰা তেজৰ নমুনা ব্যৱহাৰ কৰে। ব্যক্তিজনৰ ৰিভাৰ্চ এজিং টেকনলজি সফল হৈ উঠিলে ই চিকিৎসা বিজ্ঞানৰ বাবে এক অদ্ভুত আৱিষ্কাৰ হ'ব। ডেকা হ'বলৈ ধৰা এই ব্যক্তিজন নিউয়ৰ্কৰ বাসিন্দা যাৰ সপোন বাস্তৱলৈ পৰিণত হ'বলৈ ধৰিছে। নিউজ ডেস্ক, টাইম 8।